এতিয়া আমি জানিম উইথ প্ৰিপজিশ্যনৰ ব্যৱহাৰ উইটৰ অৰ্থ হৈছে লগত সৈতে ৰুল হৈছে ৰুল কোনো বস্তু বা যন্ত্ৰৰ সহায়ত কিবা কাম কৰা হ'লে তাৰ নামৰ আগত সংঘ বা লগত থকা বুজাবলৈ কোনো বস্তুৰ দ্বাৰা বা সৈতে বুজাবলৈ উইথ প্ৰিপজিশ্যন ব্যৱহাৰ হয় সত্বেও বুজাবলৈ উইথ প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয় যেনে সি কিল এ টাইগাৰ উইথ এ গ্ৰান তেওঁৰ বন্দুকৰ সৈতে কি কৰিছিল বাঘখন মাৰিছিল সেইবাবে ইয়াত উইথ প্ৰিপজিশ্যনটো বহিছে সি ৰাইট উইথ হিজ লেফ্ট হেণ্ড তেওঁ তেওঁৰ সু হাতেৰে বাও হাতেৰে কি কৰিছিল সি তেওঁৰ বাও হাতেৰে লিখে গতিকে এইকাৰণে ইয়াত উইথ হৈছে সি উইন টু দিল্লী হিজ উইথ হিজ ফাদাৰ তেওঁৰ পিতাৰ সৈতে তেওঁ দিল্লীলৈ গৈছিল সেইবাবে ইয়াত উইথ হৈছে দে হেল্প মি উইথ ছাম মানি তেওঁ কিছুমান টকাৰে কি কৰিছিল মোক সহায় কৰিছিল সেইবাবে ইয়াত উইথ হৈছে দ্য থ্ৰী লেফট দ্য হাউচ উইথ এ লৰ্ড অফ মানি চোৰে ঘৰৰ পৰা বহুত টকালৈ পলাইছিল গতিকে সেইবাবে ইয়াত উইথ হৈছে আই প্লে' উইথ ই ৰাম মই ৰামৰ লগত খেলোঁ গতিকে সেইবাবে ইয়াত উইথ হৈছে এতিয়া চাম ফ্ৰম ফ্ৰমৰ অৰ্থ হৈছে পৰা ফ্ৰম প্ৰিপজিশ্যনৰ ব্যৱহাৰ চাম ৰোল পৰা অৰ্থত যিকোনো ঠাই নাইবা বস্তুৰ আগত ব্যাপ্তি ডিউৰেশ্যন বুজাবলৈ ঠাই আৰু সময়ৰ আগত ৰাসায়নিক পদাৰ্থৰ দ্বাৰা তৈয়াৰ তৈয়াৰ বস্তুৰ পদাৰ্থৰ নামৰ আগত ভৱিষ্যতকালৰ নিৰ্দিষ্ট সময়ৰ আগত প্ৰতি স্থানৰ আগত ফ্ৰম প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয় যেনে আই হেভ কাম ফ্ৰম বৰপেটা মই বৰপেটাৰ পৰা আহিলোঁ গতিকে এইবাবে ইয়াত কি হৈছে ফ্ৰম হৈছে হি হেজ ফলেন ফ্ৰম হিজ বাইচাইকেল তেওঁ বাইচাইকেলৰ পৰা বাগৰি পৰিলে সেইবাবে পৰা বুজাবলৈ ইয়াত ফ্ৰম হৈছে সি ট্ৰেভেল ফ্ৰম গুৱাহাটী টু যোৰহাট তেওঁ গুৱা যোৰহাটৰ পৰা গুৱাহাটী তেওঁ গুৱাহাটীৰ পৰা যোৰহাটলৈ কি কৰিছে যাত্ৰা আৰম্ভ যাত্ৰা কৰিছে গতিকে সেইবাবে ইয়াত পৰা বুজাবলৈ এতিয়া ফ্ৰম হৈছে হি অৰ্ক হিয়াৰ ফ্ৰম মৰ্ণিং টু ইভিনিং তেও পৰা রাত ইয়াত কাম কৰিছিল গতিকে এইভাবে ইয়াত ফ্রম ব্যবহার হৈছে বটার ইজ মেড ফ্রম মিল্ক মাখন গাখীৰৰ পৰা তৈয়ার করা হয় বুজাবলৈ ইয়াত ফ্রম হয়েছে হি উইল ই্টার্ট দ্য অফ ফ্রম টু মরু কাম কাম কামট আর কামটো আরম্ভ কৰিব এটা নিৰ্দিষ্ট সময়ৰ পৰা গতিকে সেই নিৰ্দিষ্ট সময়ৰ পৰা বুজাবলৈ পৰা সেইকাৰণে ইয়াত পৰা হৈছে নিৰ্দিষ্ট সময়ৰ আগত ফ্ৰম হয় গতিকে এই পৰা বুজাবলৈ ইয়াত ফ্ৰম ব্যৱহাৰ হৈছে